हेलो एंड स्वागतम दोस्तों मैं अमिय कलिता आई ग'लो আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আশা কৰোঁ নিশ্চয় ভাল আপোনাৰ বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' বনাবলৈ ওলাইছো বন্ধুসকল 1299 কল কৰক আৰু জিঅ' ৰিচাৰ্জ পাওক বিলকুল ফ্ৰী নিশ্চয় সকলোৱে বা বহুতে গম পাইছে এইটো কথা যে বহুতো চৰ্চিত হৈছে চৰ্চিত বিষয় হৈছে বহুতৰে কানে কানে মুখে মুখে চলি আহি আছে যে 1299 কল কৰিলে জিঅ' ৰিচাৰ্জ বুলে ফ্ৰী পায় তো মোকো বহুতে কৈছিল বহুতো ফ্ৰেণ্ডে কৈছিল যে 1299 কল কৰিলে এটা মেসেজ আহিব তাৰ পৰা মানে এটা ৰিচাৰ্জ পাম আৰু যেটো ৰিচাৰ্জৰ পৰা মই ফ্ৰীতে চলাব পাৰিম জিঅ'ৰ প্ল্যান সো মিছা কথা নকওঁ ময়ো চেষ্টা কৰিছিল একবাৰ মিছ কল দিবলৈ মিছ কল দিয়াৰ লগে লগে এটা এসএমএস আহে আৰু এই এসএমএসটোত গম পায় এটা মেসেজ এই এসএমএসটোত গম পায় মানে সকলোৱে গম পাও বুলি কৈছে দাবী কৰিছে যে আমিও ময়ো পাইছো এটা ৰিচাৰ্জ এনেকুৱা ধৰণৰ ৰিচাৰ্জ পোৱা বুলি সকলোৱে কৈ আছে তো নিশ্চয় আপোনালোকে স্ক্ৰিনশ্বটটো দেখা পাইছে তাত যে এনেকুৱা ধৰণৰ এটা মেসেজ আহে কিন্তু মেসেজটো সকলোৱে ভালদৰে পঢ়িছোৱা নাই আসল কথাটো কি এই নাম্বাৰটোত মিছ কল দিলে এটা মেসেজ আহে আসল কথাটো কি মানে ৰিচাৰ্জ পাই নেকি হসা কয় তো এই ডাউটখিনি ক্লিয়াৰ কৰিবলৈ মই ভিডিঅটো বনালো আসলতে আসল কথাটো কি আসল কথাটো বুজি লওক আপোনালোকে সকলোৱে জানে যে আমাৰ প্ৰত্যেকটা জিঅ'ৰ প্ল্যান হওক বা ভোডাফোনৰ আজিকালি যিবিলাক প্ল্যান ওলাইছে 2199 প্ল্যান হওক যেনেকুৱা ধৰণৰ প্ল্যান ওলাইছে প্ৰত্যেক দিনতে মানে পাৰ ডে এটা ভ্যালিডিটি থাকে ডাটাৰ ভ্যালিডিটি আৰু ভয়েস ভ্যালিডিটি আৰু এসএমএস ভ্যালিডিটিও থাকে প্ৰত্যেক দিনতে এটা ভ্যালিডিটি থাকে মানে 24 ঘণ্টাৰ মূৰত আকৌ হেতু ৰিনিউ হয় মানে হেতু গুছি যায় আৰু নতুনকৈ এটা ডাটা আৰু ভয়েস আৰু এসএমএসৰ এটা প্ল্যান এক্টিভ হৈ যায় নিজে নিজে তো এইটো আসলতে জিঅ'ৰ এনে কৈ দিয়া হৈছে যে সেই নাম্বাৰটোত 1299 নাম্বাৰটোত মিছ কল কৰিলে আপোনাৰ তাত লগে লগে এটা এসএমএস আহিব যেটো এসএমএসত লিখা থাকে এসএমএসটো নিশ্চয় ভালদৰে পঢ়িছালে আপুনি গম পাব যে সেই এসএমএসটোত লিখা আছে যে আপোনাৰ আজিৰ প্লেনৰ ভ্যালিডিটি কিমান আৰু কিমান মানে আপোনাৰ ডাটা ৰৈছে বৰ্তমান আপুনি ডাটা কিমান ইউজ কৰিছে কিমান জিবি আপোনাৰ ডেইলি ডাটা পায় আৰু সেই ডাটাটো পৰা আপুনি কিমান ইউজ কৰিছে আৰু কিমান আপুনি এসএমএস ইউজ কৰিছে আৰু ভয়েসটো তাত নেদেখায় ডাটা আৰু मेसेज तो बा एसएमएस तो आपनाक देखाबो किमान आपुनी यूज करिसे बा किमान आपुनी चलाइसे তো এইটো নাম্বাৰত কল কৰিলে আপুনি অনলি সেইটোৱে গম পায় আসলতে এই 1299 কলটোৰ পৰা আপুনি নিশ্চয় এত কথাই গম পাব যে 1299 কল কৰিলে আপোনাৰ যদি মাইজো এপটো নাথাকে আপুনি ৰিচাৰ্জ চাব নোৱাৰে মানে আপোনাৰ আজিৰ ভ্যালিডিটি আজিৰ ভ্যালিডিটি কেতিয়া হ'ব বা আপোনাৰ আজিৰ প্ল্যানটো কিমান আছে 1GB 1.5GB আমি পাও ডেইলি আৰু সেই ডেইলি 1.5GB ৰ পৰা আপুনি কিমান খৰচ কৰিলে হেইটোৱে আপুনি দেখা পাব এই নাম্বাৰটোত কল কৰিলে আৰু বহুতে মানে শেয়াৰ কৰি আছে কথাবিলাক শেয়াৰ কৰি আছে কিন্তু আসলতে এই মেসেজটো সকলোৱে ভালদৰে পঢ়িছোৱা নাই আৰু জুনে চাইছে সকলোৱে গম পাইছে আৰু জুনে চোৱা নাই গম পোৱা নাই তো আপুনিও নিশ্চয় এই ডাউটটো নিশ্চয় ক্লিয়াৰ কৰি লওক যে এইটো নাম্বাৰত কল কৰিলে কোনো ৰিচাৰ্জ পোৱা না যায় আপোনাৰ যেটো প্ল্যান চলি আছে সেই প্ল্যানৰ ডেইলিৰ ভ্যালিডিটি তয়ে থাকে আৰু ডেইলি আপুনি কিমান ইউজ কৰিলে হেইটোৱে আপোনাক দেখুৱা হয় তাত তো নিশ্চয় গম পালে যে এই নাম্বাৰটোত কল কৰিলে এইবিলাক কোনো ৰিচাৰ্জ পোৱা না যায় আৰু বহুতে গম পাইছে যে মোদীৰ তৰফৰ পৰা বুলে নিশ্চয় দেখা পাইছে আপুনি স্ক্ৰিনশ্বটত মোদীৰ তৰফৰ পৰা বুলে 349 ৰ ৰিচাৰ্জ এটা দিয়া হৈছে বুলি কৈছে বা 500 ৰ ৰিচাৰ্জ পোৱা বুলি কৈছে বহুতে বিভিন্ন ধৰণৰ এনেকুৱা এসএমএস বা হোৱাটছআপত মেসেজ পঠাই আছে যে এটা লিংক পঠাই আছে যেটো লিংকৰ ভিতৰত যোৱাৰ পিছত তাত আপুনি কিবা শেয়াৰ কৰিব লাগিব এইবিলাক কিবা থাকে তো এইবিলাক আপোনালোকে বিশ্বাস নকৰিব এইবিলাক আসলতে এইবিলাক ওয়েবসাইটে কি কৰে আপোনাৰ পৰা গোটেই ইনফৰমেশন বিলাক হ্যাক কৰিব পাৰে কেতিয়াবা হয়তো আপোনাৰ ফোনৰ পৰা আপোনাৰ ফোনৰ লগত কানেক্ট থাকে ব্যাংক একাউণ্টটো তাৰ পৰা হয়তো আপোনাৰ পইচা পাতিও লৈ যাব পাৰে তাৰ কাৰণে এইবিলাক এপৰ পৰা বা এইবিলাক ওয়েবসাইটৰ পৰা সাবধান থাকিব আৰু এইবিলাক ফ্ৰড বস্তুৰ পৰা দূৰত থাকিব যাতে এইবিলাক এনে শেয়াৰ কৰিলে কোনোবা কিবা আপোনাক দিব নেকি নিদিয়ে এইবিলাক মিছা কথা মোৰ তাত খসাকৈ ৰিচাৰ্জ নাছিল আসলতে আৰু ৰিচাৰ্জ নহৰ কাৰণে মই ট্ৰাই কৰিলে একবাৰ কিন্তু ট্ৰাই কৰোতে নিশ্চয় আপুনি দেখা পাইছে স্ক্ৰিনশ্বটখন চাওক তাত লিখা আছে যে মোৰ ৰিচাৰ্জ নাই ৰিচাৰ্জ নহলে হেতু আপোনাৰ প্ল্যান দেখাব নোৱাৰে কি আৰু মোৰ বন্ধু এজনে ট্ৰাই কৰিছিল বন্ধু এজন তাত ট্ৰাই কৰোঁ স্ক্রিনশ্বটত দেখা পাইছে যে তাত লিখা আছে যে কিমান প্ল্যান খতম কৰিছে মানে 1.5GB ৰ পৰা কিমান মানে ইউজ কৰিলে হেইটোৱে দেখাই দিছে আৰু এসএমএস দেখাই দিছে কিমানটা ইউজ কৰিছে 100 ৰ ভিতৰত 100 টা এসএমএস ডেইলি পায় আৰু তাৰ পৰা কিমান ইউজ কৰিছে হেইটো দেখাই দিছে সো এইটোৱে হৈছে মেইন কাৰণটো কোনোবাই যদি আপোনাক পোৱা বুলি কয় আপুনি ডিটেইলছ লওক গোটেই ডিটেইলছ লওক গোটেই চাই লওক আপুনি যে কোনোবাই পাইছে সঁচাকৈ তেতিয়াহে আপুনি বিশ্বাস কৰিব। কিন্তু সঁচাকৈ ক'বলৈ গ'লে এনেকুৱা ৰিচাৰ্জ কোনেও পোৱা নাই, এনেই সকলোৱে শ্বেয়াৰ কৰি আছে কিন্তু কোনেও পোৱা নাই, এনেই শ্বেয়াৰ হৈ আছে। সিহঁতে আচলতে পইচা ইনকাম কৰি আছে, তাৰ পৰা সিহঁতে তাত এডভাৰটাইজ লগাইছে আৰু এডভাৰটাইজৰ পৰা পইচা ইনকাম কৰি আছে। চ' আপুনিও জানি লওক যাতে এইবিলাকৰ পৰা দূৰত থাকে। চ' আজিলৈ এইখিনিয়ে, থেংক ইউ ছ' মাছ, থেংকছ ফৰ ৱাচিং, বাই বাই।